missing. Kokalor hatle missing hai. Ano dance kokalor hatle. Ali ali. চাবলে গলে একদম সহজ চাব গলে হল মিলাব নয় মিলাব নয় এনে নাচিতেও নাচালেও নাচিব পাৰে কিন্তু বছৰ গানৰ লিখাৰ কেতিয়াও নহয় আমি একেলগে মিচিঙৰ লগত থাকি ডাঙৰ হয় একে আমাৰ একে গাঁও মিচিঙৰ আমাৰ গৈ আছে তথাপি ডাঙৰ হৈ পোৱা নাই এইবোৰ সব প্ৰেক্টিচ কৰা নহয় আঞ্জনা ফুল প্ৰেক্টিচ আমাৰ এটা আছে চেম চেম গানা শিকাবোৰ বুলি কয় চেম এই ছোৱালী লিখা নাচিছে ভাষাটো শিকিব পাৰি পাইছো এইটো ইমান নজৰে শিকিব পাৰি সেইখিনি আদিবাসী নহয় এইটো মিচিঙে Thank you.
বেছি হৈছে বা ঘুম হৈ গৈছে রামকিনি হব না খালা খালাটো হৈছে ঠিক আছে ভিডিওটো বহি কৰিলে ভাল লাগে লৰচন নহয় এই মানুহ ওচৰত যাম এই এটি নেচনেল হাইৱেৰ গুলু হেৰি জানি এই অকণ হেৰি কাপোৰ পিন্ধি আছে যে কাগজখন লৈ আছে চবেই টাইম হৈ দিলে বলা নেকি আমি দুই মহলীয়াতে যে আছে এই এখানে পড়া উঠি ললে একদম বতাহ রাত চাই আর কি না বতাহ এখানে এই পড়াত এই বডিটি সাইডতে সেইকেইটা বনাই নাজ ঠিক আছে আর এইখিনি বড়ো বড়ো নাচাওঁ বাগৰম বা এই ৰাস্তা ভাল লাগে বৰ ষ্টুডেণ্ট লাগে তামচাত আছে মিচিং Thank you.